কোর মারিছে খেতে ভালকৈ কোর মারিব জানক বা না জানক ক্যামেরার সম্মুখত তেও এই কাম করার প্রয়াস চলাইছে ফলা গেঞ্জি আৰু এখন দীঘল গামোচা পিঠি এনেদৰে কোর মাৰি থকা এজন কোনো খেতিয়ক নহয় এজন আমাৰ যোগান মন্ত্রী রঞ্জিত কুমার দাসে এইটো তেওঁৰ ফেসবুক একাউণ্ট তাতে তেওঁ আপলোড কৰিলে এই ভিডিও পাটৰ ভৱনৰ পৰা আহি এইদৰে কোর মাৰি মাটি অলপ চহালো বুলি উল্লেখ কৰিছে মন্ত্ৰীগৰাকীয়ে পিছে কিহৰ বাবে এই মাটি কোৰেৰে চহালে সেয়া তেওঁ উল্লেখ নকৰিলে ভিডিঅ' চাই বহুতে মন্ত্ৰী ডাঙৰীয়াক সুধিলে দাদা এইবাৰ কিহৰ খেতিৰ প্ৰস্তুতি আন এজনে লিখিছে দাদা কেমেৰা মেইন কিমান যে প্ৰশ্ন এই ভিডিঅ'ক লৈ মন্ত্ৰী ৰঞ্জিত দাসক বহুতে সুধিছে খেতি কৰিবলৈ নে ৰিলচ বনাবলৈ কোৰ মাৰিলে দাদা অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক